মানে গুৱাহাটীৰ যিটো ঘটনা অত্যন্ত মৰ্মান্তিক, হৃদয় বিদাৰক ঘটনা, আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা, আৰু গোটেই মহানদীখনত জৰাজীৰ্ণ বাট পথ, নলা আধাতে বনে আধাতে খান্দে, মানে কেতিয়া কোনে খান্দে, কোনটো বিভাগে খান্দে, কোনটো বিভাগে ভাল কৰে, কোনো থিৰাং নোহোৱা হ'ল। গতিকে এই সকলোবোৰ কথাৰ সমাধান আমাক লাগিব। আৰু যোৱাকালিৰ যিটো ঘটনা, মৰ্মান্তিক এটা হৃদয় বিদাৰক ঘটনা, গতিকে ইয়াত যিসকলে গাফিলতিৰ কাৰণে হৈছে তেওঁলোকক জবাবদিহি কৰিব লাগে। আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যাৰ স্থায়ী সমাধান কৰিব লাগিব, আৰু জৰাজীৰ্ণ বাট পথ, নলা নৰ্দমা এইবোৰ নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিব লাগিব। গুৱাহাটীবাসীক এটুপি বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ ব্যৱস্থা কৰিব লাগিব। স্মাৰ্ট চিটিৰ ঘোষণা কৰিলে নহ'ব, ইয়াক সঁচা অৰ্থত কাৰ্যকৰী কৰিব লাগিব। মানে গুৱাহাটীৰ যিটো ঘটনা অত্যন্ত মৰ্মান্তিক, হৃদয় বিদাৰক ঘটনা, আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা, আৰু গোটেই মহানদীখনত জৰাজীৰ্ণ বাট পথ, নলা আধাতে বনে আধাতে খান্দে, মানে কেতিয়া কোনে খান্দে, কোনটো বিভাগে খান্দে, কোনটো বিভাগে ভাল কৰে, কোনো থিৰাং নোহোৱা হ'ল। গতিকে এই সকলোবোৰ কথাৰ সমাধান আমাক লাগিব। আৰু যোৱাকালিৰ যিটো ঘটনা, মৰ্মান্তিক এটা হৃদয় বিদাৰক ঘটনা, গতিকে ইয়াত যিসকলে গাফিলতিৰ কাৰণে হৈছে তেওঁলোকক জবাবদিহি কৰিব লাগে। আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যাৰ স্থায়ী সমাধান কৰিব লাগিব, আৰু জৰাজীৰ্ণ বাট পথ, নলা নৰ্দমা এইবোৰ নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিব লাগিব। গুৱাহাটীবাসীক এটুপি বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ ব্যৱস্থা কৰিব লাগিব। স্মাৰ্ট চিটিৰ ঘোষণা কৰিলে নহ'ব, ইয়াক সঁচা অৰ্থত কাৰ্যকৰী কৰিব লাগিব। মানে গুৱাহাটীৰ যিটো ঘটনা অত্যন্ত মৰ্মান্তিক, হৃদয় বিদাৰক ঘটনা, আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা, আৰু গোটেই মহানদীখনত জৰাজীৰ্ণ বাট পথ, নলা আধাতে বনে আধাতে খান্দে, মানে কেতিয়া কোনে খান্দে, কোনটো বিভাগে খান্দে, কোনটো বিভাগে ভাল কৰে, কোনো থিৰাং নোহোৱা হ'ল। গতিকে এই সকলোবোৰ কথাৰ সমাধান আমাক লাগিব। আৰু যোৱাকালিৰ যিটো ঘটনা, মৰ্মান্তিক এটা হৃদয় বিদাৰক ঘটনা, গতিকে ইয়াত যিসকলে গাফিলতিৰ কাৰণে হৈছে তেওঁলোকক জবাবদিহি কৰিব লাগে। আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যাৰ স্থায়ী সমাধান কৰিব লাগিব, আৰু জৰাজীৰ্ণ বাট পথ, নলা নৰ্দমা এইবোৰ নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিব লাগিব। গুৱাহাটীবাসীক এটুপি বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ ব্যৱস্থা কৰিব লাগিব। স্মাৰ্ট চিটিৰ ঘোষণা কৰিলে নহ'ব, ইয়াক সঁচা অৰ্থত কাৰ্যকৰী কৰিব লাগিব। মানে গুৱাহাটীৰ যিটো ঘটনা অত্যন্ত মৰ্মান্তিক, হৃদয় বিদাৰক ঘটনা, আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা, আৰু গোটেই মহানদীখনত জৰাজীৰ্ণ বাট পথ, নলা আধাতে বনে আধাতে খান্দে, মানে কেতিয়া কোনে খান্দে, কোনটো বিভাগে খান্দে, কোনটো বিভাগে ভাল কৰে, কোনো থিৰাং নোহোৱা হ'ল। গতিকে এই সকলোবোৰ কথাৰ সমাধান আমাক লাগিব। আৰু যোৱাকালিৰ যিটো ঘটনা, মৰ্মান্তিক এটা হৃদয় বিদাৰক ঘটনা, গতিকে ইয়াত যিসকলে গাফিলতিৰ কাৰণে হৈছে তেওঁলোকক জবাবদিহি কৰিব লাগে। আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যাৰ স্থায়ী সমাধান কৰিব লাগিব, আৰু জৰাজীৰ্ণ বাট পথ, নলা নৰ্দমা এইবোৰ নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিব লাগিব। গুৱাহাটীবাসীক এটুপি বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ ব্যৱস্থা কৰিব লাগিব। স্মাৰ্ট চিটিৰ ঘোষণা কৰিলে নহ'ব, ইয়াক সঁচা অৰ্থত কাৰ্যকৰী কৰিব লাগিব।